নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল কথা এষাৰ নকওঁ বুলি ভাবিছিলোঁ কিন্তু ফটা মোক ক'বই লাগিব ক'বলৈ মনটো খুৰ ধৰণি লাগি আছে মই যোৱাকালি এটা ভিডিঅ' দিছিলোঁ সমাধিক ক্ষেত্ৰৰ পৰা আমাৰ জুবিন গাৰ্গৰ সমাধিক ক্ষেত্ৰৰ পৰা যোৱাকালি আবেলি মানে আপোনাৰ আপলোড কৰিছিলোঁ নেকি ভিডিঅ' এটা দিছিলোঁ ঠিক আছে ভিডিঅ'টো দিলোঁ আৰু মই যেতিয়া ঘৰৰ পৰা ওলাই গৈছোঁ মই কৈছোঁ যে মোৰ গুৱাহাটী অভিমুখে আহি আছোঁ আৰু সেইটো ছাইডে গুৱাহাটীত মই গ'লে আমি সোণাপুৰহে যাব লাগিব আৰু কেতিয়াবা নাৰেংগী হৈ গ'লে যিটো কামৰ কাৰণে গৈছোঁ নাৰেংগী হৈ মানে কামটো যদি আমাৰ মানে ইমান জৰুৰী নহয় তেতিয়া আমি নাৰেংগীৰ ফালেদি যাওঁ তাৰমানে নাৰেংগীৰ ফালেদি গ'লে বহুতে জানে স্পীড ব্ৰেকাৰ বহুত আছে আৰু গুৱাহাটী পালেগৈ বহুত সময় লাগে সেইকাৰণে আমি মেইন ৰাস্তা হৈ বাইপাছ হৈ পেলাই এইফালেদি চোণাপুৰ হৈ গৈছোঁ আৰু যিহেতুকে আমি গুৱাহাটীত বেলতলাত আমাৰ কামটো আছিলে বেলতলালৈ যাওঁতে আমি সমাধিক্ষেত্ৰৰ কাষতে যাব লাগে সকলোৱে জানেই সেইটো আৰু যোৱাৰ কাৰণে মই কি কৰিছোঁ মই যেনেকৈ ফৰ্মেল মই যিটো পিন্ধি কমফৰ্টেবল পাওঁ মই সেইটোকে পিন্ধি গৈছোঁ আৰু এনেকুৱা নহয় যে মই তালৈ গ'লে একদম চাদৰ মেখেলাযোৰে যে পিন্ধি যাব লাগিব সেইটো কথা নহয় মই গৈছোঁ বেলেগ কামত বেলেগ কামত গৈ পেলাই মই যেনেকৈ পিন্ধি গৈছোঁ যেনেকৈ আগতে যাওঁ তেনেকৈ যাওঁ আৰু কিন্তু য'ত যেনেকৈ যাব লাগে সেইটো মই জানো কিন্তু কালি যে মই তালৈ গ'লোঁ গৈ পেলাই মই আপোনালোকৰ মাজলৈ ভিডিঅ'টো দিলোঁ একাংশ অন্ধভক্তই কৈছে মোৰ ড্ৰেছটোক লৈ পেলাই ঠিক আছে মোৰ ড্ৰেছটোক লৈ ইনো আপোনালোকে সমালোচনা কৰি কি পাব খুদ জুবিন গাৰ্গৰ পত্নীৰ ড্ৰেছতে আপোনালোকে সমালোচনা কৰিছে মইনো কনচান হয়নে নহয় মেইন কথা সেইটো আৰু দ্বিতীয়তে হৈছে কালি যেতিয়া আমি গুৱাহাটীত আছিলোঁ গুৱাহাটীত আমি চাৰে ছয় বজালৈকে থাকিলোঁ তাৰপিছতে বাতৰিটো চাই থাকোঁ ন মোবাইলটোতো হাততেই থাকে তাৰপিছতে বা গাড়ীটো লগাই আহি আছোঁ তেনেকুৱাতে মোবাইলত চাওঁতে হঠাতে দেখিলোঁ যিসকল প্ৰতিবাদকাৰী আমাৰ শৰ্মাৰ ঘৰৰ সন্মুখত শ্যাম কানু শ্যাম কানু ঘৰৰ সন্মুখতো আৰু আমাৰ সিদ্ধাৰ্থ শৰ্মাৰ ঘৰৰ সন্মুখতো বহুত প্ৰতিবাদকাৰী দল তাত আছে বহুতে বহুত ধৰণৰ বহুত বয়োজ্যেষ্ঠ লোকসকলৰো প্ৰতিবাদ দেখিছোঁ শুনিছোঁ মই একদম মানে দেখিলে একদম কেনেকুৱা মানে বুকো কঁপি যোৱা দেই আৰু আমিও ভাবিছোঁ আমি এটাই জানো আমাৰ অসমখন একদম মানে খহি গ'ল এটা নক্ষত্ৰ হৈহি গ'ল আমাৰ হিয়াৰ টুকুৰা হিয়া সকলোৱে কান্দি কান্দি সেইটোৱে কয় আমিও এই মুহূৰ্তলৈকে আমাৰ কাণত খালী তেওঁৰ শব্দবিলাক তেওঁ গানৰ শব্দ বাজি থাকে আৰু তেওঁ সেই চিতাখন মনলৈ বাৰে বাৰে আহি পেলাই আমাৰ আৰু খং উঠি থাকে এনেকুৱা একোৰা জুই লৈ পেলাই আমি আছোঁ যে তেওঁ ন্যায় পাওঁ কিন্তু এই বস্তুটো সম্পূৰ্ণ মেৰ পাকত সোমাই গৈছে মেৰ পাকত সোমাই গৈছে আৰু আমি যিমানসকল লোক গোটেই অসমখনৰ কোনো জাতি নাই কোনো ভেদ নাই সকলো ওলাই আহিছে প্ৰতিবাদ কৰিছে যে জুবিনে ন্যায় পাব লাগে আমিতো চিঞৰি আছোঁ ন্যায় পাব লাগে ন্যায় পাব লাগে আমি কিমান চিঞৰি আছোঁ কিন্তু কালি হঠাতে এটা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা ভাষণত মই দেখিলোঁ দেই তেওঁ কৈছে যে আমিতো এই মুহূৰ্তলৈকে সকলোৱে প্ৰতিবাদ কৰিছে সকলোৱে কিবা কিবি কেচ হেৰি কৰিছে কেছ ৰুজু কৰিছে কিন্তু মেইন কথাটো হৈছে তেওঁৰ পত্নীয়েটো এই মুহূৰ্তলৈকে আমাক একো কৰা নাই নে এখন তেওঁলোকৰ ফালৰ পৰা কিবা লিখিত দিছে নে এইটো ইনভেষ্টিগেশ্যন ভালকৈ কৰক বুলি খালি তেওঁ কথা এষাৰ কৈছে যে ন্যায় পাব লাগে কি ন্যায় পাব লাগে কথাটো কৈছোঁ ন্যায় পাব লাগে বুলিতো সকলোৱে কৈছে কিন্তু তেওঁ এই মুহূৰ্তলৈকে এখনো লিখিত দিয়া নাই কাৰণে আমি আগবাঢ়িব ইমান পৰা নাই তেনেকৈ ক'লে কিন্তু আমাৰ একাংশই ইমানেই ভাল পায় ইমানেই জুবিনক ভাল পায় যে নাই জুবিন দাই ন্যায় পাব লাগিব আৰু তাৰ মাজৰে এজন ময়ো এগৰাকী ময়ো আৰু এতিয়া কথাটো হৈছে আমি যে এতিয়া প্ৰতিবাদ কৰি আছোঁ আমি প্ৰতিবাদ সাধাৰণ শ্ৰেণীৰ লোকখিনিয়ে যেতিয়া আমি প্ৰতিবাদ কৰিছোঁ সাধাৰণ শ্ৰেণী বুলিয়ে কৈছোঁ প্ৰতিবাদ কৰাৰ লগে লগে কি হৈছে কাৰোবাৰ মাথা ফাটিছে কাৰোবাৰ হাত ভাগিছে কাৰোবাৰ মানে একদম দেখা পাইছে আপোনালোকে প্ৰতিবাদস্থলীত কি কি হৈছে প্ৰতিবাদ প্ৰতিবাদ কৰা জেগাত গতিকে এতিয়া কি হ'বলৈ গৈ আছে বাৰু আমাৰ সাধাৰণ শ্ৰেণীৰ মানুহখিনিহে এতিয়া মৃত্যুমুখলৈ গৈ থকাৰ নিচিনা হৈছে ইটোৰ পিছত সিটো সিটোৰ পিছত সিটো কিন্তু এই মুহূৰ্তলৈকে তেওঁৰ পত্নীয়ে যেতিয়া আমাক মুখ্যমন্ত্ৰী ডাঙৰীয়াক কোৱা মতে একো এটা লিখিত নিদিয়া কথাটোক লৈ পেলাই তেওঁলোকে ইমান এটা ডাঙৰ একশ্যন ল'ব পৰা নাই বোলে লিখিত যিহেতুকে দিয়াই নাই গতিকে আমি জানো এতিয়া এই চিঞৰি বাখৰি কিবা লাভ হ'ব জানো যিমান চিঞৰিছোঁ যিমান পাৰোঁ ন্যায় পাব লাগে ন্যায় পাব লাগে ন্যায় পাব লাগে কিন্তু ফুটুকাৰ ফেন এতিয়া কি হৈ গৈ আছে বাৰু কি হৈ গৈ আছে গতিকে সঁচাই আমি ইমান আশা কৰিছিলোঁ ইমান আশা কৰিছিলোঁ যে সঁচাকৈ ন্যায় পাব পদ প্ৰথম পদক্ষেপখিনি দেখি পেলাই কিন্তু এতিয়া সঁচাকৈ সকলোখিনি যে এটা ৰহস্যৰ আৱৰ্তত আছে কিবা এটা গৈ পেলাই এতিয়া কিবা এটাহে খুজ হৈছেগৈ মেডিয়াকো দেখিছোঁ জুবিন গাৰ্গে যেতিয়া কৈছিলে বোলে জোনমণি ৰুণজুত তেওঁলোকক আকৌ বিচাৰি ফুৰিছেগৈ মেইন টপিকটো থ'লে আৰু মেইন টপিকটোত হৈ ৰুণ জোননো কোন জোনমণিনো কোন সেইখিনি বিচৰাত লাগিলগৈ মই এটাই অনুৰোধ জনাইছোঁ মেইন মেইন বস্তুটো আমি কি লাগে আমাক ন্যায় লাগে যে তেওঁ তালৈ গৈ পেলাই ইমানখিনি বেয়া পৰিস্থিতি আমি ভিডিঅ' দেখাৰ পাছতো আজি পৰিয়ালৰ লোকে বুকু দাহ কৰি কোৱা নাই যে জুবিনে ন্যায় পাব লাগে জুবিনৰ লগত এইখিনি হ'ব নালাগিছিলে আপোনালোকে কোনোবাই এটা শব্দ কোৱা শুনিছেনে তেওঁলোকৰ পৰিয়াল মানুহে পৰিয়ালবৰ্গই খুদ তেওঁৰ পত্নীয়ে আপোনালোকে কোৱা শুনিছেনে যে তেওঁলোকে এই যি যিকেইজন কাল্পিতৰ কথা আমি নাম লৈ লৈ কৈ আছোঁ সেই কাল্পিতৰ নাম তেওঁৰ মুখত প্ৰথম দিনাই যিটো শব্দ শুনিলে তাৰপিছত বাৰু আপোনালোকে শুনা পাইছেনে বহুত খঙত কৈছোঁ কিন্তু কথাখিনি তাৰ পাছত আপোনালোকে এটা শব্দ তাৰ সেই ভিডিঅ'টোৰ পাছৰ পৰা এটা শব্দ আপোনালোকে শুনা পাইছেনে যে আপোনালোকে যিটো কথা কৈছে মই আপোনালোকৰ লগত একমত সেই দুজন কাল্পিতক ধৰিলেই মোৰ জুবিনক মই ন্যায় দিব পাৰিম অন্ততঃ বহুতখিনি কথা তেওঁলোকৰ পৰা জানিব পাৰিম কিন্তু সেইখিনি কথা নাই এতিয়া আপোনালোকে একাংশই ক'ত লাগি আছে কোনে কি পিন্ধিছে কোনে কাৰ লগত গৈছে কোনে তাত কি কৰি আছে কোনে কিমান দামীৰ জোতা পিন্ধিছে কোন কাৰ লগত ভাল আছিলে সেইবিলাক কিয় খুঁচৰি আছে মেইন কথাটোলৈ খুচৰি নাথাকে কিয় মেইন কথাটো নাচায় কিয় আপোনালোকে মেইন কথাটো নাচায় কিয় এইবিলাক বকি বকি লাভ নাই গতিকে ৰাইজে নখ জোকাৰিলে নৈ বয় গতিকে সকলো ৰাইজ এটা ডেট দিয়ক একত্ৰিত হওক আৰু হেমদাং আমিহে ধৰিব লাগিব গম পাইছে ইমানখিনিয়ে ক'লোঁ নহ'লে জুবিনে এটা সাঁথৰ হৈ ৰখি থাকিব কোনো এটা ন্যায় নাপাব মোৰ কথা এইখিনিয়ে বহুত খঙত কথাখিনি কৈছোঁ বহুত খঙত গানো খিয়ৰি আছে গতিকে ৰাখিছোঁ লগ পাম আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে